নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18 লোকেল 18ৰ দৰ্শকসকলক এজন 60 উৰ্ধৰ ব্যক্তি দেখাব বিচাৰিছো যিজন ব্যক্তিয়ে নিজৰ হাতৰ বিদ্যাৰ বলত ক্ৰীড়া স্বাৱলম্বী হোৱাৰ উপৰিও নিজৰ পৰিয়ালটো সুন্দৰভাৱে চলাই নিবলৈ সক্ষম হৈছে এই ব্যক্তিজনৰ নাম হৈছে জয়ৰাম ঠাকুৰ জয়ৰাম ঠাকুৰ মোৰ পিছফালে আছে এইজন ব্যক্তিয়ে এনে কি কাম কৰে আপোনালোকে জানিবলৈ চাব লাগিব লোকেল 18 এই ব্যক্তিজনে নিজৰ হাতৰ বিদ্যাৰ জৰিয়তে আজিৰ দিনত মাহিলী 20,000তকৈ অধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হয় ব্যক্তিজনৰ এখন বিশেষ চাইকেল আছে এই চাইকেলখন ব্যক্তিজনৰ নিজৰ সাৰথি এই চাইকেলখনত চলাই তেখেতে চাবুৱাৰ বিভিন্ন অঞ্চলত বাটে ঘাটে ঘূৰি ফুৰে আৰু এটা কাম কৰে ব্যক্তিজনে বিভিন্নজনৰ লোকৰ বাটে পথে চুলি কাটে এটা সুন্দৰ কথা তেখেতৰ নিজৰ হাতৰ বিদ্যা আছে চুলি কাটিব জানে সুন্দৰকৈ জয়ৰাম ঠাকুৰে আৰু এই জয়ৰাম ঠাকুৰে অকল কেৱল চুলি কটাই নহয় তেখেতে এই অঞ্চলটো পৰিভ্ৰমণ কৰি যিসমূহ ঠাই আছে ঠাইসমূহ পৰিভ্ৰমণ কৰি ভাল পায় তেখেতে চেলুনত চুলি নাকাটে কিন্তু তেখেতে বাটে ঘাটে চুলি কাটে বিশেষ ব্যক্তি আৰু বাটে ঘাটে চুলি কাটিয়েই তেখেতে বৰ্তমান নিজে স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে বয়সেও হাৰ মনাব নোৱাৰা 60 উৰ্ধৰ এজন কৰ্মোদ্যমী ব্যক্তি নিজৰ হাতৰ বিদ্যা আৰু একমাত্ৰ সাৰথি চাইকেলখনেৰে আত্মনিৰ্ভৰশীল চাবুৱাৰ জয়ৰাম ঠাকুৰ ষাঠি বছৰতকৈও অধিক বৰ্ষীয়ান এজন সহজ সৰল অমায়িক জয়ৰামে নিজৰ মনত থকা অদম্য সাহস আছে বাবেই বয়সে হাৰ মনাব পৰা নাই বৰ্তমান ছটা বাজে তোলা যায় তারপর চার পিছে 10-11 মে ঘর তো হমাও তেতিয়া কিবা থাকে তো এতো খাইলো খা করকে ফিন 1টা বাজে 12 বাজে উলাই যায় ফিন কোটা দিন একদম সাঞ্জে 5 বাজে 6 মহা 5 5:25 5:25 5 6 বাজে তকলা ঘর তো হমাই যায় পুনাই ইনে ভাড়ে মে ফুরি বলে ভাল লাগে আসলে মানুষ লোক লোক সব লোক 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 পাও সব মানুষ চিনাকি আছে এই কারণে তো ভাল লাগে कभी 500 होता है कभी 300 होता है कभी 200 होता है कभी कभी वर्षा गिरे तो एक पैसा बहन में नहीं होगा 18 ले 15 दिन लेसे अपुनी जदि सुली काटिबो बिसारे जयरामक ए नंबरत जुगाजुग करিবো লাগিব 8453 30 36870 ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন লোকেল 18